প্ৰিয় দৰ্শক অৰুণ হাজৰিকাৰ লগত কথা পাতি আছোঁ। এজন প্ৰতিভা সম্পন্ন অসমীয়া অভিনেতা আৰু ৰাইজৰ মৰমৰ অভিনেতা। মই বারে বারে এটা কথা কৈ আছোঁ যে আপুনি জনপ্ৰিয়টো হয়েই লগতে মানুহে আপোনাক বহুত ভাল পায়। তাৰ কাৰণ কেইবাটাও আছে। আপুনি অকৃত্ৰিমভাৱে কথা বতৰাবিলাক কয়, যিটো কথা আপুনি এতিয়া অলপ আগতে ক'লে যে বিহু সঁচাকৈ শেষ হৈ গৈছে, যে আমি বিহু বুলি ক'লে আধুনিক বিহু নামত যিবিলাক কাম কৰিছোঁ আচলতে আমাৰ যিটো শিপাৰ পৰা যেন আমি শিপা যেন আমাৰ উভলি গৈছে আৰু এইটো নোহোৱা কৰিব লাগিব। তাৰ দায়িত্ব আপোনালোকৰ দৰে যিবিলাক বিশিষ্ট লোক আছে আপোনালোকে কৰিব লাগিব। গতিকে নতুন প্ৰজন্ম যিসকল আমাৰ যুৱক যুৱতী উঠি আহিছে, যোনে বিহুক ব্যৱসায়ী ভিত্তিত ল'ব বিচাৰে, তেওঁলোকৰ প্ৰতি আপুনি কি আহ্বান জনাব? মই এইটোৱে কওঁ যে তেখেতসকলে ব্যৱসায় ভিত্তিত কৰক, আমাৰ অৰিজিনেল হেৰিটোক ৰাখি, অৰিজিনেল বিহুটোক ৰাখি ব্যৱসায় কৰিব নোৱাৰে নেকি? নিশ্চয় ডেফিনেটলি অৰিজিনেলটোক ৰাখি ব্যৱসায় হেৰি কৰক। এতিয়া বিহুৰ লগত এনেকুৱা হৈছে টিউনিঙৰ কাৰণে গীটাৰখন বা কিবা কৰিছে, মই সেইটো মই ক'বলৈ যোৱা নাই, সেইটো বা আমি কিবৰ্ড ব্যৱহাৰ কৰিছে কিবা কৰিছে বেলেগ কৰিব পাৰে সেইটো, কিন্তু কথাটো যে সুৰৰ পৰা সুৰটো অঘা সুৰ বা বগা সুৰ হ'ব নাপায়, সুৰটো সুৰেই হৈ থাককচোন। এই কাট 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 ৰেপ চং টাইপত বিহু নহয় নহয় হয় নাই? গতিকে আমি ৰেপ চং শুনিবলৈ ভাল লগা হ'লেও সেইবিলাক আমি কিন্তু বাধা দিব লাগিব। আমি তেনেকুৱা আমি বেলেগ অন্য অন্য গান শুনিম, অন্য অন্য গীত শুনিম, অসমীয়াৰে তেনেকুৱা অন্য গীত শুনিম, কিন্তু বিহু নামত সেইটো সুৰ কেলৈ শুনিম? হয়, বহুত সুৰটো আছে, হয় সেইটো সেইটো কিয় কৰিব নোৱাৰে? মই তেখেতসকলক মই শ্ৰদ্ধা জনাওঁ, বা যিসকল নতুন প্ৰজন্মৰ মই সদায় চেলুট মাৰোঁ, নতুন প্ৰজন্ম লাগিবই আমাক, মই চেলুট মাৰোঁ। আৰু এইটো নহয় যে প্ৰত্যেক নতুন প্ৰজন্মই এইটো চিন্তা কৰে, বহুত নতুন প্ৰজন্ম এনেকুৱা হৈছে তেওঁলোকেও এতিয়া কিছুমান মই ফেচবুক এইবিলাক কিবা কিবা প্ৰকাৰে নাচাওঁ বাৰু বা নিজে বৰকৈ নকৰোঁ, কিন্তু মই কেতিয়াবা দেখোঁ যে নতুন প্ৰজন্মৰ চিন্তাটো কিছুমান এই আগৰ কথাখিনিৰ লগত আগৰ কথাখিনি হৈ থকা বা পুৰণাটোক হেৰাই যাবলৈ নিবিচৰা বহুত নতুন আছে আছে। মই ভাবোঁ যে বিতৰ্কৰ কাৰণে এটা বস্তু হওক সেইটো কামনা নকৰোঁ। বিতৰ্কটো কিয় হ'ব লাগে, কিয় নহ'ব লাগে? বিতৰ্ক শান্তিত কৰি থাকিলে নেকি শান্তি? আমি বিতৰ্কটো কিয় হৈছে আমি এবাৰ ঘূৰি কিয়নো নাচাওঁ? আৰু যাৰ প্ৰতিভা থাকে সি নিশ্চয় এদিন আত্মপ্ৰকাশ কৰাৰ সুযোগ লাভ কৰিব আৰু মই ভাবোঁ যে মোৰ এই গানটো মই হেৰি কৰিছোঁ, ইমান বিতৰ্ক হৈছে, হ'বলৈ আৰু এটা কৰোঁ, সেইটো নাভাবি মই যদি অকণ ঘূৰি চাওঁ যে এই বিতৰ্ক হ'ল কাৰণটো কি, যে মোৰ এই শব্দকেইটাই হওক বা এই সুৰটোৱে হওক বিতৰ্ক হৈছে, গতিকে এইটো নকৰি বিতৰ্ক নোহোৱাকৈ আৰু বেলেগ ৰাস্তা নাই নেকি? অৰুণ হাজৰিকা ডাঙৰীয়া, যে আপুনি এতিয়া এনেকুৱা এটা পৰ্যায়ত পাইছে যে কৰিবলৈ কাম আপোনাৰ বহুত আছে, হয় অভিনয় প্ৰতিষ্ঠান যিটো আপোনালোকে আৰম্ভ কৰিছিলে সেইটো বোধকৰো সাময়িকভাৱে বন্ধ হৈ আছে, সাময়িকভাৱে বন্ধ, পুনৰ তাক আকৌ উজ্জীৱিত কৰাৰ কথা? নিশ্চয় নিশ্চয় নিশ্চয়, আমি সেইটো বৰ ভাল কথা এটা সুধিছা, আৰু এই সুযোগতে মই কওঁ যে আমাৰ ইন্দ্ৰদা ঢুকোৱা এতিয়া দুবছৰ হ'ব 25 মাৰ্চত, গতিকে যোৱা বছৰো তেখেতৰ সোঁৱৰণিত আমি সদৌ অসম ভিত্তিত আকৌ অভিনয় প্ৰতিযোগিতা এটা পাতিছিলোঁ, লগতে তেখেতৰ ৰচনা কৰা নাটক এখন আমি মঞ্চস্থ কৰিছিলোঁ ৰবীন্দ্ৰ ভৱনত, অসম অভিনয় প্ৰতিষ্ঠানৰটো জীয়াই থাকক বুলিয়ে। আৰু এই বছৰো ঠিক ইন্দ্ৰদাৰ নামটোৰ লগতে বা ইন্দ্ৰদা কৰ্মৰাজীৰ লগতে অসম অভিনয় প্ৰতিষ্ঠানৰ জৰিয়তে আমি আকৌ তেনেকুৱাকৈ এইবাৰ 24-25 তাৰিখে আমি এটা অনুষ্ঠান আমি আয়োজন কৰিছোঁ। কিন্তু আমি এটা চিন্তা কৰিছোঁ, আমাৰো বহুত শুভাকাংক্ষী আছে অসম অভিনয় প্ৰতিষ্ঠানৰ লগত জড়িত আগৰ আমাৰ যিবিলাক অভিনেতা অভিনেত্ৰীসকল আছে, আলোচনা এটা কৰিছোঁ যে অসম অভিনয় প্ৰতিষ্ঠানৰ জৰিয়তে আমি আৰু কিছুমান কাম কৰিব লাগিব, কৰিব বিচাৰোঁ। আৰু সেইখিনিত আমাৰ এতিয়া প্ৰথম অভাৱ হৈছে আমাৰ এটা ঘৰ, অভিনয় প্ৰতিষ্ঠানখনৰ কাৰণে ল'ৰা ছোৱালীখিনিক বহিবৰ কাৰণে বা কিবা এটা কৰোৱাবৰ কাৰণে অন্তত আমাৰ এটা ঘৰটোৰ অভাৱ হৈছে, কাৰণে আচলতে অভিনয় প্ৰতিষ্ঠানটো আমাৰ নাইকিয়া হ'ল, সেইটো এটা হৈছে। আৰু সেইটো কাৰণে আমি অকণমান আৰ্থিক অনাটনতো পৰিছোঁ, আশা কৰিছোঁ অনাগত ৰাজ্য চৰকাৰৰ নিশ্চয় কৰণীয় আছে, যেখেত এজন আন্তঃৰাষ্ট্ৰীয় খ্যাতিসম্পন্ন হয় অভিনেতা হয় ইন্দ্ৰমণিয়া,
কিন্তু মই ভাবো তেখেতৰ স্মৃতি জড়িত কৰিব কাৰণে বা জিয়াই ৰাখিব কাৰণে নিশ্চয় আপোনালোকৰ লগতে চৰকাৰৰ কৰণীয় আছে কৰণীয় আছে কিন্তু আমি অবগত তেখেতসকলক বাৰু হেৰি নকৰোঁ এইটো নহয় যে তেখেতসকলে চৰকাৰে সেইটোত আগভাগ নল'ব আশা কৰোঁ যে বহুতো ভাল কাম কৰিছে কিন্তু এইটো এটা ভাল কাম কৰক আৰু দহজনৰ তেওঁলোকে বহুত এনেকৈ আগবাঢ়ি যাওক বৰ নতুন প্ৰতিভা তাৰ পৰা সৃষ্টি হওক আজি অসম অভিনয় প্ৰতিষ্ঠানৰ লগত মই জড়িত হৈ আছোঁ কাইলৈ নেক্সট জেনেৰেশ্যনটো আগবাঢ়ি আহক ইন্দ্ৰদা আছিলে ইন্দ্ৰদা নাই কাইলৈ এনেকৈ ইজনৰ পিছত সিজন আহি থাকক তেনেকৈ মই ভাবোঁ হয় এটা এটা কথাই আমাৰ মনত সকলোৰে দুখ দি গৈছে যে কথাটো হ'ল যে বহু কষ্টৰে অসমীয়া ছবি এখন যেতিয়া কৰা যায় অসমীয়া ছবিখন মানুহে চাবলৈও যেতিয়া বিচাৰে কিন্তু ছবি গৃহত ছবিখন বেছি দিনলৈ চলিবলৈ দিয়া নহয় তাৰ কাৰণ কেইবাটাও আছে যে প্ৰথম কথাটোৱেই হ'ল ব্যৱসায় যে যিসকলে ছবি ঘৰক লৈ ব্যৱসায় কৰে তেওঁলোকে ব্যৱসায়িক দৃষ্টিত যদি অসমীয়া ছবিখনে ভাল ফল নেদেখুৱায় ছবিখন আঁতৰাই হিন্দী ছবি এখন দিয়ে গতিকে এই ব্যৱস্থাটোত নিশ্চয় কাৰোবাৰ হস্তক্ষেপ চৰকাৰী হস্তক্ষেপ লাগিব বা অন্যান্য লাগিব অসমীয়া ছবিৰ পুঁজি বঢ়াবৰ কাৰণে বা অসমীয়া পৰিচালকসকলক উৎসাহী কৰিবৰ কাৰণে আমি কিবা তেনেকুৱা এটা সূত্ৰ উলিয়াব পাৰোঁ নেকি যে ছবিগৃহৰ মালিকসকলৰ লোকচান নহয় আৰু যোনে ছবি কৰিবলৈ ওলাই আহে প্ৰযোজক পৰিচালক তেখেতসকলেও যাতে কিছু পইচা পায় বা ধন পায় পুনৰ এখন ছবি কৰিবৰ কাৰণে তেনেকুৱা কিবা সূত্ৰ বা আপোনালোকো শিল্পী কলা কুশলীসকল জীয়াই থাকিবৰ কাৰণে অসমীয়া ছবি চলাটো বহুত জৰুৰী কথা বহুত জৰুৰী কথা কিবা সূত্ৰ আমি উলিয়াব পাৰোঁ তাৰ কাৰণে মই ভাবোঁ যে মই এটা কথা ভাবোঁ যে এখন ছবি চলিবলৈ হ'লে ভাল ছবি এখন কৰিব লাগিব নিশ্চয় সি অসমীয়াই হওক হিন্দীয়ে হওক ইংৰাজীয়ে হওক ইংৰাজীয়ে হওক যিয়ে নহওক এতিয়া বহুত হিন্দী কথা ছবি বহুত বহুত দিনৰ পৰা বাট চাই থকা কথা ছবি কিছুমান আহি যায় গুৱাহাটীলৈ বা তিনিদিনহে হয়তো ফুল হ'ল তাৰ বাকীকেইদিন দৰ্শকেই নাই চাবলৈ খুব আশা কৰি আছিলে আৰু কিন্তু আৰু এইটো নহয় যে অসমীয়া ছবি এখন আহিছে চাম আহিছে ছবিখন চা মই আৰু এটা কথা কওঁ যে ছবি এখন আহিছে ৰ এসপ্তাহ নাচাওঁ পিছৰ সপ্তাহ চাম পিছৰ ছবিখন নাথাকে নাথাকে তো এইসপ্তাহতো কিয় চাব নোৱাৰ হিন্দী ছবি এখন যে চাবলৈ ঢাপলি মেলিব পাৰ তো অসমীয়া ছবিখননো কিয় চাবলৈ এসপ্তাহতনো কি সময়ৰ অভাৱটো নাই আৰু বহুতো এনেকুৱা হৈছে টিভিত দিবই নহয় টিভিতে চাম আৰু মানুহ এই প্ৰৱণতাটো যেতিয়ালৈকে নুগুচে তেতিয়ালৈকে মানে মই ভাবোঁ আৰু বহুত কিবাকিবি থাকে গতিকে এই প্ৰৱণতাটো মানুহে মনৰ পৰা আঁতৰাব লাগে যে আমি শ্বুটিং কৰি থাকোঁ দাদা টিভিত কেতিয়া দিব ছবিখন সেইটো বৰ ডাঙৰ মানে বৰ দুখ লগা কথা গতিকে অসমীয়া ছবি এখন এসপ্তাহৰ ভিতৰতনো কেলৈ নেচাওঁ হয় আপুনি যিটো কৈছে যে আচলতে এইটো দায়বদ্ধতা বুলিয়ে ক'ব লাগিব যে জাতিটোৰ প্ৰতি আমাৰ শিল্প সাহিত্য কলা কুশলীসকলৰ কথা চিন্তা কৰি হ'লেও যে অসমীয়া ছবি চাব লাগে অসমীয়া হয় নাট্য জগতৰ কথাও একেটাই আহে ভ্ৰাম্যমানৰ ক্ষেত্ৰতো একেটা কথাই আহে আৰু সেইকাৰণে বোধ কৰোঁ ভ্ৰাম্যমানে মানুহ আকৰ্ষণ কৰিবৰ কাৰণে দৰ্শক আকৰ্ষণ কৰিবৰ কাৰণে বিভিন্ন হেৰি লৈছে কৌশল কৈছে সেইধৰণে ভ্ৰাম্যমান থিয়েটাৰো চলি আছে শিল্পী কলা কুশলীও বাচি আছে গতিকে অসমীয়া চলচ্চিত্ৰ চলি থাকক শিল্পী কলা কুশলী বাচি থাকক তাৰ কাৰণে কিন্তু মই ভাবোঁ যে আজি ভ্ৰাম্যমান থিয়েটাৰ কৰিবলৈ যাওঁতে এই যিখিনি কষ্ট কৰে সেই শিল্পীসকলেই হওক সেই প্ৰযোজকে যিখিনি বস্তু লাগতিয়াল বস্তুখিনিৰ কাৰণে যিমান যিমান চেষ্টা কৰে আমাৰ অসমীয়া ছবি এখনতো সেইখিনি কৰিব লাগিব কিন্তু ছবি এখন অসমীয়া ছবি এখন কৰিলোঁ বুলি অসমীয়া মানুহে টাপলি মেলি চাবলৈ যাব সেইটোও কথাটো নহয় আপুনি আপুনি যিটো কথা কৈছে খুব খুব গুৰুত্বপূৰ্ণ কথা যে ছবি এখন চাবলৈ গৈ যদি মানুহ হতাশ হয় পিছৰ বাৰ হয় অসমীয়া ছবি এখন চাবলৈ সময় উলিয়াব লাগিব ধনৰ খৰচ কৰিব লাগিব তাৰপিছত যদি হতাশ হ'ব লগা হয় পৰৱৰ্তী সময়ত ভাল ছবি এখন হ'লেও মানুহ চাবলৈ নাযাব নাযায় গতিকে সেই বিষয়টো নিশ্চয় পৰিচালক বা প্ৰযোজকসকলে গুৰুত্ব দিব লাগে আৰু আমি হ'লোঁ আমি অভিনেতা আমি অভিনয় কৰোঁ আমাক এখন প্লেটফৰ্মহে লাগে আমি এইখিনি কৰোঁ কিন্তু আমিও আশা কৰোঁ যে আমি মই কৰা ছবিখন চলক ভালকৈ সেই ইজনে কৰা ছবিখন চলক তেতিয়াহে কালি আকৌ এখন ছবি কৰিলে আমাক শিল্পী কলা কৌশলে আমি ব্যস্ত হৈ যাম হয় আমাক সেইটো আপুনি যিটো কৈছে আমি যিটো কথা পাতিছোঁ বিনোদনটো জোৰবস্তি কৰা বস্তু নহয় ভাল লাগিবই লাগিব মানে ভাল লাগিব লাগিব হয় এইটো পৰেশ বৰুৱাই যদিও কয় যে অসমীয়া ছবি চলাবই লাগিব নিশ্চয় পৰেশ বৰুৱাই ক'লেও কথাটো নহ'ব ছবি ভাল হ'বই লাগিব নহয় জানো কিন্তু কথা হ'ল কি যে মই ভাবোঁ তেখেতে কোৱা কথাটো অসমীয়া যুক্তি আছে কাৰণ তেখেতে অসমীয়া ছবি চাবলৈ যাব লাগে তেখেতে অসমীয়া ব্যক্তি হিচাপে যিখিনি কথা কৈছে সেইখিনি যুক্তি নোহোৱা নহয়
দেই তেখেতক সেইটোত বেয়া পাই লাভ নাই। মোক কথা হ'ল যে ইমান দূৰলৈকে আমি কিয় নাযাওঁ, সেইটো এটা কথা। ছবিখনো ভাল কিয় নকৰোঁ, আমি ছবিখন কিয় ভাল নকৰোঁ, তেখেতে ক'বলগে ক'বলৈ বাধ্য কিয় হ'বলগে, হয় তেনেকুৱা হৈছে, সেইটো এটা কথা। আচলতে নকওঁ নকওঁ বুলি আপুনি বহু কথা ক'লে আৰু বহু কথা আচলতে পতা হ'ল, অসমীয়া ছবি জগতৰ কথা পতা হ'ল, অসমীয়া শিল্প জগতৰ কথা পতা হ'ল। কিন্তু অৰুণ হাজৰিকা ডাঙৰীয়া, আপোনাৰ লগত কথা পাতিবলৈ মোৰ বহুত থাকি গ'ল থাকি গ'ল আৰু কথা কৈ থাকিলে আচলতে উৰকে নপৰে। আপুনিও বহুত কথা নিশ্চয় আপোনাৰ ক'বলৈ থাকি গ'ল, কিবা এনেকুৱা কথা আছে নেকি যিটো কথা আপুনি দৰ্শকক আপোনাৰ ক'বলৈ থাকি গৈছে ক'ব বিচাৰে, এনেকুৱা কিবা আছে নেকি? এখনে মই ভাবোঁ যে আমি সুস্থভাৱে ভাল চিন্তাৰে ভাল মন এটা লৈ সমাজখন গঢ়াতকৈ আমি প্ৰথমতে নিজক গঢ়ো, নিজক গঢ়ি লওঁ যে মইনো কোন সেইটো মই নিজে ভাবি লওঁ, তেতিয়া মই ভাল কথা দুজনক ক'ব পাৰিম যে এইটো কৰ। মই যদি নিজে একো নকৰি আনক কওঁ সেইটো ভাল কথা নহয়। আৰু মই ভাবোঁ অকণমান ভাল মন এটা লৈ যদি থাকোঁ আমিতো চবেই ভালে থাকিম। তাৰমানে আপুনি কৈছে আপোন ভালে জগত ভাল, আপোন ভালে জগত ভাল, আহি ভাল আৰু কৰ্ম কৰিব লাগে। কূটনীতি এইবিলাক কৰাতকৈ অ'ত ত'ত মানে বগাই ফুৰাতকৈ অকণমান নিজৰ স্থিতিটোত নিজৰ জেগাত থাকি দুটা কাম কৰি গ'লে আমি মই ভাবোঁ সেই বস্তুটো আনৰ আদৰ্শ হওক। আপোনাক বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপুনি যিখিনি কথা ক'লে সেইখিনি নতুন প্ৰজন্মৰ কাৰণে অত্যন্ত গুৰুত্বপূৰ্ণ কথা, যে সকলোৱে কাম কৰক, নিজৰ কাৰণে কাম কৰক, তেতিয়াই জাতিটোৰ কাৰণে কাম কৰা হ'ব, দেশৰ কাৰণে কাম কৰা হ'ব। অৰুণ হাজৰিকা সাংস্কৃতিক ক্ষেত্ৰত আপুনি আৰু সফল হওক, অসমৰ কাৰণে আপুনি গৌৰৱ আৰু কাম কৰক, আৰু সদায় অসমীয়াক হাঁহি থাকিবৰ কাৰণে যি সমল দিব লগা আছে সেই সমল দিবৰ কাৰণে আপুনি দীৰ্ঘজীৱী হওক, আপুনি নিৰোগী হওক, তাকে কামনা কৰিছোঁ। আজিলৈ সামৰিছোঁ, শুভৰাত্ৰি।